স্থগিত হল কটনৰ সাধন সম্পাদক পদৰ পুনৰ ভোট গণনা। স্থগিত হল কটনৰ ছাত্ৰ একতা সভাৰ শপত গ্ৰহণ প্ৰক্ৰিয়া। ভোট গণনা প্ৰক্ৰিয়া পুনৰ বিবেচনাৰ বাবে মহাধিবক্তালৈ পত্ৰ পঠালে কটন কৰ্তৃপক্ষ। বিতৰ্কৰ যেন শেষ নোহোৱা হৈছে ঐতিহ্যমণ্ডিত কটন বিশ্ববিদ্যালয়ৰ। কেতিয়াবা যদি হোষ্টেল কেন্দ্ৰিক সংঘাত, আন কেতিয়াবা নিৰ্বাচনৰ ফলাফলক লৈ বেমেজালি। যোৱা 3 অক্টোবৰত হৈ যোৱা ছাত্ৰ একতা সভাৰ নিৰ্বাচনত মাত্ৰ এটা ভোটৰ বাবে পৰাজয় বৰণ কৰিছিল সাধাৰণ সম্পাদক পদৰ প্ৰাৰ্থী কুলদীপ গৌতম শৰ্মাই। তাৰ পাছতেই পুনৰ ভোট গণনাৰ বাবে কুলদীপৰ সমৰ্থকে জনাইছিল আবেদন। পুনৰ ভোট গণনাৰ ক্ষেত্ৰত বিশ্ববিদ্যালয় কৰ্তৃপক্ষই সন্মতি জনালে ঠিকেই, কিন্তু সোমবাৰে মাৰিলে 180 ডিগ্ৰীত লুটিবাগৰ। পুনৰ ভোট গণনাৰ দিন ঠিক কৰাৰ দিনাই স্থিতি সলনি কৰিলে কটন বিশ্ববিদ্যালয় কৰ্তৃপক্ষই। বিশ্ববিদ্যালয়খনে নতুনকৈ জাননী জাৰি কৰি কটনৰ সাধাৰণ সম্পাদক পদৰ পুনৰ ভোট গণনা স্থগিত ঘোষণা কৰিলে। এই জাননীৰ পাছতেই তীব্ৰ অসন্তুষ্টি প্ৰকাশ কৰিলে সাধাৰণ সম্পাদকৰ প্ৰাৰ্থী কুলদীপ গৌতম শৰ্মা। কটনৰ ছাত্ৰ সমাজক দুৰ্বল বুলি ভবা কৰ্তৃপক্ষক আমি সকীয়াই দিছোঁ, তেওঁলোকে যাতে এই অহংকাৰ যাতে কেতিয়াও নকৰে, এই আশা কেতিয়াও নকৰে, এই কথাটো আমি সকীয়াই দিব বিচাৰিছোঁ। আৰু ইয়াৰ পিছতো যদি তেওঁলোকৰ অন্যায়ৰ বাবে যদি আমাৰ ছাত্ৰ ছাত্ৰীসকল ভুগিব লগা হয়, আমি নিশ্চয় ষ্টেপ ল'ম, আমি কোৰ্টৰ কাষ চাপিম, আমি ন্যায়ালয়ৰ কাষ চাপিম আৰু আমি তীব্ৰ প্ৰতিবাদ গঢ়ি তুলিম, এই কথা আমি স্পষ্ট কৰিব বিচাৰিছোঁ। ইফালে কটন কৰ্তৃপক্ষৰ সিদ্ধান্তত আপত্তি দেখুৱালে একাংশ ছাত্ৰয়ো। আজি আমি গম পালোঁ যে যিখন নটিছ প্ৰকাশ কৰা হ'ল, নটিছখন প্ৰকাশ কৰাৰ পিছতে আমি গম পালোঁ কটন কৰ্তৃপক্ষ ছাত্ৰ ছাত্ৰীৰ সৈতে নাই। এতিয়া আমি কৰ্তৃপক্ষক দাবী জনাইছো যে যিহেতু অন্যায় হৈছে আমাক ন্যায় লাগে। নিশ্চয়কৈ কৰ্তৃপক্ষৰ কিবা এটা ভুল আছে, কৰ্তৃপক্ষই নিজৰ ভুল ঢাকিবলৈ বাৰে বাৰে এটাৰ পিছত এটা ভুল কৰি গৈ আছে। ইফালে সাধাৰণ সম্পাদকৰ পদবীৰ বাবে পুনৰ ভোট গণনা হোৱা উচিত নে অনুচিত সেই ক্ষেত্ৰত পৰামৰ্শ বিচাৰি ইতিমধ্যে মহাধিবক্তালৈ পত্ৰ প্ৰেৰণ কৰিছে কটন বিশ্ববিদ্যালয় কৰ্তৃপক্ষই। হীৰকজ্যোতি মালাকৰৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। স্থগিত হল কটনৰ সাধাৰণ সম্পাদক পদৰ পুনৰ ভোট গণনা। স্থগিত হল কটনৰ ছাত্ৰ একতা সভাৰ শপত গ্ৰহণ প্ৰক্ৰিয়াও। ভোট গণনা প্ৰক্ৰিয়া পুনৰ বিবেচনাৰ বাবে মহাধিবক্তালৈ পত্ৰ পঠালে কটন কৰ্তৃপক্ষ। বিতৰ্কৰ যেন শেষ নোহোৱা হৈছে ঐতিহ্যমণ্ডিত কটন বিশ্ববিদ্যালয়ৰ। কেতিয়াবা যদি হোষ্টেল কেন্দ্ৰিক সংঘাত, আন কেতিয়াবা নিৰ্বাচনৰ ফলাফলক লৈ বেমেজালি। যোৱা 3 অক্টোবৰত হৈ যোৱা ছাত্ৰ একতা সভাৰ নিৰ্বাচনত মাত্ৰ এটা ভোটৰ বাবে পৰাজয় বৰণ কৰিছিল সাধাৰণ সম্পাদক পদৰ প্ৰাৰ্থী কুলদীপ গৌতম শৰ্মাই। তাৰ পাছতেই পুনৰ ভোট গণনাৰ বাবে কুলদীপৰ সমৰ্থকে জনাইছিল আবেদন। পুনৰ ভোট গণনাৰ ক্ষেত্ৰত বিশ্ববিদ্যালয় কৰ্তৃপক্ষই সন্মতি জনালে ঠিকেই, কিন্তু সোমবাৰে মাৰিলে 180 ডিগ্ৰীত লুটিবাগৰ। পুনৰ ভোট গণনাৰ দিন ঠিক কৰাৰ দিনাই স্থিতি সলনি কৰিলে কটন বিশ্ববিদ্যালয় কৰ্তৃপক্ষই। বিশ্ববিদ্যালয়খনে নতুনকৈ জাননী জাৰি কৰি কটনৰ সাধাৰণ সম্পাদক পদৰ পুনৰ ভোট গণনা স্থগিত ঘোষণা কৰিলে। এই জাননীৰ পাছতেই তীব্ৰ অসন্তুষ্টি প্ৰকাশ কৰিলে সাধাৰণ সম্পাদকৰ প্ৰাৰ্থী কুলদীপ গৌতম শৰ্মা। কটনৰ ছাত্ৰ সমাজক দুৰ্বল বুলি ভবা কৰ্তৃপক্ষক আমি সকীয়াই দিছোঁ, তেওঁলোকে যাতে এই অহংকাৰ যাতে কেতিয়াও নকৰে, এই আশা কেতিয়াও নকৰে, এই কথাটো আমি সকীয়াই দিব বিচাৰিছোঁ। আৰু ইয়াৰ পিছতো যদি তেওঁলোকৰ অন্যায়ৰ বাবে যদি আমাৰ ছাত্ৰ ছাত্ৰীসকল ভুগিব লগা হয়, আমি নিশ্চয় ষ্টেপ ল'ম, আমি কোৰ্টৰ কাষ চাপিম, আমি ন্যায়ালয়ৰ কাষ চাপিম আৰু আমি তীব্ৰ প্ৰতিবাদ গঢ়ি তুলিম, এই কথা আমি স্পষ্ট কৰিব বিচাৰিছোঁ। ইফালে কটন কৰ্তৃপক্ষৰ সিদ্ধান্তত আপত্তি দেখুৱালে একাংশ ছাত্ৰয়ো। আজি আমি গম পালোঁ যে যিখন নটিছ প্ৰকাশ কৰা হ'ল, নটিছখন প্ৰকাশ কৰাৰ পিছতে আমি গম পালোঁ কটন কৰ্তৃপক্ষ ছাত্ৰ ছাত্ৰীৰ সৈতে নাই। এতিয়া আমি কৰ্তৃপক্ষক দাবী জনাইছো যে যিহেতু অন্যায় হৈছে আমাক ন্যায় লাগে। নিশ্চয়কৈ কৰ্তৃপক্ষৰ কিবা এটা ভুল আছে, কৰ্তৃপক্ষই নিজৰ ভুল ঢাকিবলৈ বাৰে বাৰে এটাৰ পিছত এটা ভুল কৰি গৈ আছে। ইফালে সাধাৰণ সম্পাদকৰ পদবীৰ বাবে পুনৰ ভোট গণনা হোৱা উচিত নে অনুচিত সেই ক্ষেত্ৰত পৰামৰ্শ বিচাৰি ইতিমধ্যে মহাধিবক্তালৈ পত্ৰ প্ৰেৰণ কৰিছে কটন বিশ্ববিদ্যালয় কৰ্তৃপক্ষই। হীৰকজ্যোতি মালাকৰৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।